পোহৰলৈ আহিছে পুনাৰ পৰ্চে কাণ্ডৰ ন ন তথ্য। দুৰ্ঘটনাৰ পূৰ্বে দুখন বাৰত সোমাইছিল নাবালক, দ্বিতীয়খন বাৰত 90 মিনিট কটাই ধনীৰ দোলালে পৰিশোধ কৰিছিল 48,000 টকাৰ বিল, অৰ্ধেক লাখ টকাৰ ঘূৰাগিলি, 2.5 কোটি টকীয়া পৰ্চে গাড়ীত নাবালকে পুনৰ ৰাজপথত আৰম্ভ কৰিছিল নৈশ সফৰ। মুহূৰ্ততে ঘণ্টাত 200 কিলোমিটাৰ বেগেৰে গতি কৰা পৰ্চেখনে মহতিয়াই নিছিল বাইকেৰে ঘৰলৈ উভতি যোৱা দুগৰাকী ছফ্টৱেৰ ইঞ্জিনিয়াৰক। মধ্যপ্ৰদেশৰ সম্ভাৱনাময় অভিযন্তা দুগৰাকীৰ মৃত্যুৰ পাছতো জুভেইনাল জাষ্টিচ বৰ্ডে নাবালকক জামিন দিয়াক লৈ ক্ষোভৰ উদগীৰণ হৈছে সমগ্ৰ দেশত। শাস্তি হিচাপে পথ দুৰ্ঘটনা বিষয়ক ৰচনা লিখিবলৈ দি গ্ৰেপ্তাৰৰ দিনাই বিচাৰকে নাবালকক জামিন দিয়া কাণ্ডই চকু কপালত তুলিছে বহুজনৰ। 90 মিনিটত 48,000 টকাৰ সুৰাপান কৰি 2.5 কোটি টকীয়া গাড়ীৰে দুজন সম্ভাৱনাময় যুৱক যুৱতীক হত্যা কৰা নাবালকক খাবালক হিচাপে গণ্য কৰাৰ আৰ্জি মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নাবিজৰ। পৰ্চে কাণ্ডৰ 17 বছৰ আত্মহীয়া খলনায়কৰ বিৰুদ্ধে হাবালক লোকৰ দৰে আইনী প্ৰক্ৰিয়া চলাবলৈ জুভেইনাল জাষ্টিচ বৰ্ডক আহ্বান মুম্বাই পুলিচৰ। জুভেইনাল জাষ্টিচ বৰ্ড আৰু আৰক্ষীৰ টনাজোৰাৰ মাজতে নেশ্যনেলিষ্ট কংগ্ৰেছ পাৰ্টী শাৰদ পাৱাৰৰ গোটৰ বিধায়ক প্ৰজাক্ত তানপুৰেৰ পত্নী সোণালী তানপুৰে অভিযুক্ত নাবালকৰ বিৰুদ্ধে আনিছে ভয়ংকৰ অভিযোগ। একেখন স্কুলত পঢ়ি থকা কালত পৰ্চে কাণ্ডৰ অভিযুক্তই পুত্ৰৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগ বিধায়ক পত্নীৰ। আনকি নাবালক অভিযুক্তৰ ভয়তে বিধায়কৰ পুত্ৰৰ স্কুল সলাব লগাৰ হোৱা কথাও এক চেণ্ডেলত জনালে পত্নী সোণালী তানপুৰে। বিপৰীতে ৱায়াবাদা আৰক্ষী অভিযুক্তক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ বঞ্চিত বহুজন আগাড়ী মুৰব্বী প্ৰকাশ আহমেদকাৰৰ। অভিযুক্তক বাৰ্গাৰ আপু পিজাৰে আপ্যায়ন কৰাৰ বিপৰীতে ভুক্তভোগী যুৱক যুৱতীৰ সম্পৰ্কক লৈ আৰক্ষীয়ে সৰগ চৰ্চা কৰাৰ অভিযোগ প্ৰকাশ আহমেদকাৰৰ। অৱশ্যে পৰ্চে কাণ্ডত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নাবালক পুত্ৰক 2.5 কোটি টকীয়া গাড়ী কিনি দিয়া ৰিয়েল ষ্টেট ব্যৱসায়ী বিশাল আগৰৱালাৰ লগতে নাবালকক সুৰাপান কৰিবলৈ দিয়া দুখন বাৰৰ 4জন লোকক। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি থানালৈ নিয়াৰ বাটত কোটিপতি ব্যৱসায়ী পিতৃ বিশাল আগৰৱালাৰ গাত চিয়াঁহী ছটিয়াই ক্ষোভ উজাৰিলে পুনৰ একাংশ লোকে। জুভেইনাল জাষ্টিচ বৰ্ডৰ নৰম স্থিতিৰ বিপৰীতে ৰাজপথত বেপেৰুৱা আচৰণ কৰা নাবালকক কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবীত মুখৰ হৈছে দেশবাসী। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।